tha tha hey đào khi tì tọt hey đào রক্ষার্থেও নানা রূপে তরিয়ে রা হরি রা রাম রাম ধীরে নাকি ধীরে রেখে দাও প্রবেশ করুত নারায়ণ সক্রান্ত কাম কৌতিজিত জগত জনকুধাত সাধু বান্ধব দুষ্ট দানব দ্বারক গীতি রাখি ধরা একটা আরে হে জগত গুরু কয়ু পরবেখ হরিয় আরে শঙ্খ চক্র
সদা পদ্ম দেখি খুবে খয়ারে হেন জানি নর লোকে এৰি আন কাম ওয়ারে হেন লোকে এৰি আন কাম ওয়ারে কাত কসা রূপ ডাকি পুরা রাম রাম ওয়ারে কাত কসা রূপ ডাকি পুরা রাম রাম উঠা দেৱী, শুনা দেৱী কমলা, প্ৰভু বিনোদ বিলাক সৃষ্টিৰ ৰহস্য। ব্ৰহ্মকুলৰ হল অৱসান, সমস্ত জগতক ৰাখিলো মই নিজ উদৰত। পুনৰ সংসাৰ লীলাৰ মহান উদ্দেশ্যত মোৰ এই নাভি পদ্মজাত হল ব্ৰহ্মা প্ৰজাপতি, আৰু সৃষ্টিৰ কাৰ্যত হল অগ্ৰসৰ। অগাধ জলাধি কৰিলে শোষণ, কিন্তু আকস্মিতে তল গল সবাৰে আশ্ৰয়স্থল দেৱী বসুন্ধৰা। নাজানিলে সৃষ্টি কৰে সৃষ্টিৰ আদিমূল। সিহেতুকে সবাই চিন্তি আছে মোৰ এই চৰণ সহস্ৰবৎস। প্ৰভু দেৱী, নহব জানো সংসাৰ লীলাৰ শুভ আৰম্ভ? নিশ্চয় দেৱী, অতি শীঘ্ৰেই কৰিব লাগিব সংসাৰ লীলাৰ শুভ আৰম্ভ।
চোৱা দেৱী, দেৱৰ্ষি নাৰদ এই দিশে আহিব লাগিছিল। ও হৰি ও প্রথমে প্রণাম রূপী অনন্তনা তজুদাভি কমলত ব্রহ্মা ভয় জাত যুগে যুগে অবতার ধরা অপঘাত যুগে যুগে অবতার ধরা অপঘাত নারায়ণ দেব আজি মোৰ পৰম সৌভাগ্য, আজি মোৰ পৰম সৌভাগ্য। হে বিশ্ব ব্ৰহ্মাণ্ডৰ গৰাকী, হে পৰম কৰুণাময় জগত জননী, দুয়োৰে শৰণ নিখিল নাৰদৰ শত সহস্ৰ প্ৰণাম গ্ৰহণ কৰ প্ৰভু। উঠা দেৱৰ্ষি, ভাল প্ৰভু। তোমাৰ সুমধুৰ হৰি নামৰ শ্ৰৱণ কৰিবলৈ পাই আমি নিজকে ধন্য মানিছো। বাৰু কোৱাচোন দেৱৰ্ষি, বৈকুণ্ঠ আগমনৰ উদ্দেশ্য? উদ্দেশ্য মাথো এটাই প্ৰভু, দুয়োৰে চৰণ দৰ্শন কৰা। দয়াময়ৰ কৃপাত আজি পূৰ্ণ হল নাৰদৰ সেই অভিলাষ। কিন্তু প্ৰভু, কিন্তু বুলি ৰলা কিয় দেৱৰ্ষি? প্ৰকাশ কৰা মনৰ অভিলাষ। নাৰায়ণ নাৰায়ণ অন্তৰ্যামী তুমি নাৰায়ণ প্ৰভু, সৃষ্টিৰ স্থিতি প্ৰলয়ৰ তুমি এইগৰাকী। তথাপি নাৰদক সুধিছা যেতিয়া সংক্ষেপতে কওঁ আৰু শুনা। হে প্ৰভু, দুৰ্জনৰ অত্যাচাৰত ধৰিত্ৰে ম্ৰিয়মান হৈ অহৰ নিশে তোমাকে সেবিছে চৰণ প্ৰভু। হে কমললোচন, ধৰিত্ৰীৰ উদ্ধাৰৰ উপায় আপুনি কেতিয়া কৰিব? দেৱৰ্ষি প্ৰভু, তাৰ বাবে নকৰিবা অলপো সংশয়। নাৰায়ণ, কাল প্ৰাপ্ত নহয় মানে দুষ্টৰ একোৱেই নহয় সম্ভৱ। সৃষ্টিৰ পাতনিৰে পৰা দুষ্টক দমন আৰু শান্তক পালন কৰি ধৰা দামত থাপিম ধৰো। অচিৰে অত্যাচাৰীসকলৰ পতন ঘটাই বহুমতিৰ ভাৰ কৰিম লাগু।
কিন্তু দেৱৰ্ষি এই কাৰ্যত তুমিও সহায় কৰিব লাগিব। মই বুজিছো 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 প্ৰভু। এইবাৰ দয়াময় সৃষ্টিত নতুন লীলা মেলিব পাতনি। তুমি বৰ চতুৰ দেৱৰ্ষি। নাৰায়ণ, চালনাকাৰী প্ৰভু, চালনাকাৰী নিশ্চয় চালনা কৰিবই। আৰু এই কথাষাৰ মই বহু আগতে বুজিব লাগিছিল। কিন্তু হে প্ৰভু, এই সৃষ্টিৰ আদি অন্ত বুজিব পৰা শক্তিকণ মোৰ একেবাৰেই অভাৱ। সমগ্ৰ সৃষ্টি চলিছে মাথো আপোনাৰ এটি ইংগিত, আৰু সেই ইংগিতৰ শিক্ষাখন পালে মই আপোনাৰ নতচাৰ কৰা সুবিধাকণ পাম। নে কি কয় প্ৰভু? ভাল দেৱৰ্ষি। বাৰু প্ৰভু, আপোনাৰ এই আজ্ঞা শিৰোগত কৰি সমগ্ৰ বিশ্ব ব্ৰহ্মাণ্ডৰ কল্যাণ অপেক্ষে গুৰুতৰ কাৰ্য সাধিব হেতু আমি নিজকে হওঁকৈ প্ৰস্তুত। এতিয়া প্ৰভু আমাক বিদায়হে দিয়ক প্ৰভু। ঈশ্বৰ পৰম ব্ৰহ্ম পৰম पवित्र परमा पवित्र परमा पवित्र ভবনে দেখিলো নয়নে লক্ষ্মী নারায়ণ হরি লক্ষ্মী নারায়ণ হরি এ প্রভু রাতুল শরণতে বাজে নুঝুনো করি নুঝুনো করি প্রভু প্রভু ভগবন্ত অনন্ত ঈশ্বর প্রভু ভগবন্ত অনন্ত ঈশ্বর প্রপন্ন জনতারণ প্রপন্ন জনতারণ প্রভু ভগবন্ত অনন্ত ঈশ্বর প্রভু ভগবন্ত অনন্ত দেবতা জানিয়া লইলু শরণ জানিয়া লইলু শরণ হরি হে রাম রাম হরি হে রাম রাম
যোৱা দেৱৰ্ষি, বলা দেৱী, আমিও যাওঁ খন্তেক বিশ্ৰামৰ হেতু। ব'লক প্ৰভু। যদিও বা পৰম প্ৰভু নাৰায়ণৰ আদেশ মতেই সৃষ্টি কাৰ্য কৰো সমাপন, তথাপি ৰাজগুণে মন্দ হৈ কোনো ক্ষণত পৰে যাওঁ অস্তিত্ব নিজৰ। সেইবাবেই মহৰ্ষি ভৃগুমুনিৰ দ্বাৰা শাপগ্ৰস্ত হৈ মৰ্ত্যলোকত হেৰুৱালো আপোনাৰ পূজা। সেইবাবে হয়তো যদি কোনোবাই কৰে তপ আৰাধনা, যাচিবলৈ বাধ্য হওঁ বাঞ্ছিত বৰ। যাওঁ ময়ে নিষ্কৰ্তব্যত হওঁ অগ্ৰসৰ।
কৃষ্ণ কিশোৰ নাকি হৰি হৰি বোলা লোক জৰ হৰি লোক জৰ নাকি হৰি হৰি বোলা লোক সমাজৰ ভাই বিজয় দাদা বৈকুণ্ঠৰ পাৰিষত আমি দুইজন জয় আৰু বিজয় যিজনাৰ চৰণ দৰ্শন লভিবৰ বাবে নাগ নৰ যক্ষ ৰক্ষ মানৱ দানৱ সকলোৱে কৰিব লাগে কঠোৰ সাধনা তেনেহেন দেৱতাৰ চৰণ বন্দনা নিতেই আমি দুয়ো কৰিব পাৰিছো কোৱা দাদা আমাৰ নিচিনা ভাগ্যৱান আছে জানো কোনোৱেই বিশ্ব ব্ৰহ্মাণ্ডত সঁচা ভাই বিজয় দাদা আমাৰ নিচিনা ভাগ্যৱান নাই এই বিশ্ব ব্ৰহ্মাণ্ডত তথাপিতো কোৱা দাদা মৌন হৰলা কিয় কিবা হেতু দেখো আজি তোমাৰ বিষাদিত মন হয় বিজয় দাদা বুজিব পৰা নাই একোকে কিয় আজি মন মোৰ হৈছে চঞ্চল কোনোবাই কয় যেন সৌ সুদূৰৰ পৰা অতি শীঘ্ৰেই শেষ হ'ব আমাৰ সুখৰ জীৱন দাদা পৰি হৰি বৈকুণ্ঠৰ নিবাস শুনজিব লাগিব দুয়ো আমি যন্ত্ৰণাৰ অখে দাদা মিছাতেই নহবাচোন চঞ্চল দেৱতাৰ আশীৰ্বাদ ক্ষীৰ পাতি লৈ লভিছো আশ্ৰয় দুয়ো পৰম আত্মা কিবা মই চৰণ ছায়া তেনেস্থলত অভাৱতেই কিয় বাৰু চিন্তাবিত হৈ অমংগল কৰিছা কামনা দাদা শুনা দাদা শুনা সম্বৰে পৰা কোনোবাই সুমধুৰ হৰিনাম গাই গাই এইফালে আহে আগুৱাই যোনেই নাহক লাগে নোৱাৰে এবে লভিব হৰিৰ দৰ্শন অনন্ত তণ্ডাময় বিশ্বমত কদাপিতো নোৱাৰে ব্যাঘাত জন্মাব হৰি কোন তোমালোক কাৰ অনুমতি লৈ প্ৰৱেশিছা এই বৈকুণ্ঠপুৰী ব্ৰহ্মাৰ মানৱ পুত্ৰ আমি চাৰিওজন শ্ৰী হৰি গুণানুকীৰ্তন কৰি ফুৰো আমি বিশ্ব ব্ৰহ্মাণ্ড সেইবাবে এৰি দিয়া পথ যাওঁ আমি বিষ্ণুৰ আলৈ অনুমতি নাপালে প্ৰভুৰ এৰিব নোৱাৰো পথ ইমান সহজে তাৰ উপৰি এনেহেন উলংঘ দেশত কদাপিতো যাব নোৱাৰা প্ৰভুৰ পাকে কি ইমান অপমান কোন হেৰদাম ভিক দুৱৰি বৈষ্ণৱক অপমান কৰি আপোনাৰ তাত কিয় মাতিছে আপুনি বৈষ্ণৱ দাদা
বৈষ্ণৱ শুনা হেৰ চাৰি ক্ষিপ্ৰ মহমান তোন এনেদৰে বিভক্ষ বেশেৰে কাহানী অহা নাই ভকত বৈষ্ণৱ বালকৰ খেলাঘৰ নহয় ইটো বিষ্ণুৰ নিবাস এতিয়াও সন্মানেৰে জনাও বালক অবিলম্বে স্থান কৰি দিয়া যদি নকৰি তেতিয়া কি কৰিবি দাম্ভিক অসহ্য দেশত বালক যদিও অতিকে ধুৰন্ধৰ এই বৰ্বৰ দল যা হেৰ উলংঘ বালক এই স্থান কত পৰিত্যাগ অসহ্য আৰু সহ্য নহয় ইমান মমান যা ঠিকে স্থান কত পৰিত্যাগ কি ইমান অপমান কোন হেৰ অধম দৌৰি নকৰো মাৰ্জনা আৰু বিষ্ণুৰ ভক্ত বুলি উলংঘ বালক বুলি বাৰে বাৰে বিদ্যুৎ যাক জগত বৰণ্য আমি ব্ৰহ্মাৰ সন্তান হৰি চৰণ চিন্তি আহিছিলো আমি চাৰি ভাতৃ মিলি কিন্তু অহংকাৰত মগ্ন হয় পিতাহী জ্ঞান এৰুৱাত অপমান কৰি দুগ্ধ মই কোন ৰবাজিকি নহয় তহত চাৰি বিদ্যৈ দিন চৰিবা হৰি নামে নমন কৰি অকুণ্ড দুৰ্জানৰে ৰাখি কটাবি এবাতি বিশ্বৰি বিশ্বৰি ভগৱানী বিশ্বৰিত জানিকে লগন অপৰাধ কৰিছো কাকুতি পচন্দ হাতী হ'বলে নকৰিবা নিদ নাজানি নুশুনি দুয়ো আমি অপৰাধ বিস্তাৰ নাজানি নুশুনি দুয়ো আমি কৰিলো অপৰাধ বিস্তাৰ নাজানি নুশুনি দুয়ো আমি কৰিলো অপৰাধ বিস্তাৰ আমি নিষ্কৰ্মৰ ফলে তাৰ বাবেই নকৰো কোনো আক্ষেপ কিন্তু প্ৰভুৰ চৰণ তাকে সদামতি এই ভিক্ষা কৰিছো দুনাই এই ভিক্ষা কৰিছো দুনাই এই ভিক্ষা কৰিছো দুনাই ৰৈ আছে মোৰে অপেক্ষা ব'লা প্ৰভু আমি দুয়ো ভক্তিৰে জনাও প্ৰণাম ব'লা দেৱী প্ৰভু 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 নমো নমো নাৰায়ণ প্ৰভু অন্তৰ্যামী কিনো বাইগে তোমাকন য়নে দেখুৱামি প্ৰীতি মুখে তজুগুণ
দিলো যে খানি সেইদিনা হিয়াতক হিলো চক্ৰবাণ। উঠা সিদ্ধগণ, হে প্ৰভু কমললোচন, তোমাৰ আপাৰ দয়া কৰুণা সাগৰ দিয়া স্থান চৰণৰ তলত। তোমাৰ অনন্ত নাম শ্ৰৱণ কীৰ্তন একমাত্ৰ লক্ষ্য জীৱনৰ। হে নাৰায়ণ কৃপাময়, দয়া কৰি স্থান দিয়া তোমাৰ ৰাতুল চৰণত। উঠা সিদ্ধগণ, সুস্থ হলো তোমালোকৰ ভক্তি কীৰ্তন। তোমালোকৰ অপমান কৰি পাৰিষদ জয় আৰু বিজয়ে অপৰাধ লবান। দুয়ো ভাতৃৰ দুখত ময়ো আজি জগৰীয়া হৈ ক্ষমা ভিক্ষা বিচাৰিছো। বিহিলা উচিত দণ্ড দুই দুৱৰী, তাৰ বাবে নকৰো আক্ষেপ। ভক্ত দ্ৰোহী যদি হয় কোনোজন, সিজনাৰ ক্ষমা নাই জানিবা নিশ্চয়। প্ৰভু উদ্ধানলে দগ্ধ হৈ হেৰুৱাই হিতাহিত জ্ঞান, তোমাৰ সেৱক দুয়ো জয় বিজয় অভিশাপ দিলো ভয়ংকৰ। তাৰ বাবে অনুতপ্ত হলো সিদ্ধগণ, দুখ আমি কৰিছো স্বীকাৰ। দণ্ড দিয়া জগন্নাথ, শিৰ পাতি ল'ম আমি বিধাতাৰ আশীৰ্বাদ তুলি। নকৰা আক্ষেপ সিদ্ধগণ, অভিমানী সেৱকৰ দৰ্পচূৰ্ণ হেতু অভিশাপ দিয়ালো নিজে। কৰ্মফল ভোগ কৰি নিষ্কৰ্মৰ ফলে উভতিব পুনৰ দুয়ো বৈকুণ্ঠ পুৰিলে। যোৱা সিদ্ধগণ, নকৰা অলপো সংশয়। যত আছে দেৱদীৰ্য নৰ নাৰী এই ব্ৰহ্মাণ্ডৰ, সকলোৰে অধিকাৰী তুমি। তোমাৰ অপাৰমায়ক জীৱৰ শক্তি নাই প্ৰভু, দিয়া প্ৰভু আশীৰ্বাদ। তোমাৰ পাৱত থাকে যে সদায় ভকতি আমাৰ। যোৱা ভক্তক মনোবাঞ্ছা পূৰ্ণ হওক তোমালোকৰ। জয় নমো নাৰায়ণ মাধৱ ভগৱন্ত, যাৰ মায়াত পুৰা পুৰমুৱন্ত। জয় নমো নাৰায়ণ মাধৱ ভগৱন্ত, যাৰ মায়াত পুৰা পুৰমুৱন্ত। জয় নমো নাৰায়ণ নাম ভগৱন্ত, যাৰ মায়াত পুৰা পুৰমুৱন্ত। মোৰ পাৰিষদ জয় আৰু বিজয়। প্ৰভু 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 ক্ষমা কৰা প্ৰভু। নকৰা মনত সংশয়, জন্মলভী অসুৰ বংশত ত্ৰিভুৱন কৰিবা শাসন। বৈৰীভাৱে চিন্তা কৰি মোক মুক্তি লাভ কৰিবা সহজে। ভৈৰৱে চিন্তা কৰে লভে মুকুটে যদু প্ৰসাদে। বুজা নাই মহিমা তোমাৰ প্ৰভু। প্ৰভু ভাঙি পাতি কোৱা দয়া কৰি, কি মতে চলিম দুয়ো আমি অসুৰ মায়াত। কি মতে চলিম দুয়ো আমি অসুৰ মায়াত। কি মতে চলিম, কি মতে চলিম আমি দুয়ো অসুৰ মায়াত।
তুমি ব্ৰহ্মা, তুমি বিষ্ণু, তুমি মহেশ্বৰ, কুবেৰ বৰুণ তুমি, যমপুৰন্দৰ তুমি, চন্দ্ৰ তুমি, সূৰ্য তুমি, দিন ৰাতি, ও নাথৰু নাথ তুমি, ও গতিৰ গতি। শুনা হেৰা ভক্ত দুয়োজন, ব্ৰহ্মশাপ কদাপিও নকৰো লংঘন। এবাৰ এবাৰ কৰি জন্ম লভি তিনিবাৰ, দেৱদ্ৰোহী বিষ্ণুদ্ৰোহী আৰু ভক্তদ্ৰোহী হৈ যেতিয়াই মোৰ বৈষ্ণৱৰ দুখ আঁতৰিব, তেতিয়াই দেখা দিম প্ৰতি দণ্ডী ৰূপে। যোৱা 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 বৈকুণ্ঠৰ পৰা কাশ্যপৰ ঔৰসত প্ৰথমেই জন্ম লবা দিতিৰ গৰ্ভত। কাশ্যপৰ ঔৰসত প্ৰথমেই জন্ম লবা দিতিৰ গৰ্ভত। কাশ্যপৰ ঔৰসত প্ৰথমেই জন্ম লবা দিতিৰ গৰ্ভত। কষ্ট জয় বিজয় আপগ্ৰস্ত হইয়া জয় বিজয় এৰি দুয়ো পাৰি খৰে বিষ্ণুৰ আদয়। দেখা দেখা সর্বজন ভাগ্যরণী ধর হরি হরি পুরা হবে অভাখদ জন। বিদায় বিদায় প্রভু বিদায়
হরে অভিনন্দনয়িন্দ্র কয়ুপরবে আর সঙ্গে আহে শিবগ দেখিতে আর অঙ্গে আহে দেবগণ দেখিতে আরে রুনয়ানন্দ আরে মহারঙ্গে আহে হরি আরে মহারঙ্গে আহে হরি দেৱৰাজ বৰ্মাৰ মুখৰ পৰা জানিব পাৰিছো কাশ্যপৰ ঔৰসত বৈ মাতৃ দ্বিতীয় জন্ম দিলে দুটি দৈত্য মহাভয়ংকৰ দেৱৰাজ আৰু নাম দিলে কি জানা কি দেৱৰাজ নাম দিলে হিৰণ্যাক্ষ আৰু হিৰণ্যকশিপু নাজানো পুনৰ কি ঘটে দেৱৰাজ নাই কোনো চিন্তাৰ কাৰণ সময়ত দেখা যাব কিমান শক্তিশালী সেই দ্বিতীয় নন্দন দেৱৰাজ দেৱতাৰ গৌৰৱত দেই বুঢ়ী মৰিছে জানো দৈত্য মাতি দ্বিতীয় দি উন্মাদিনী হৈ দেৱৰ হিত চিন্তি শুক্ৰাচাৰ্য বামনৰ চাপিছে ওচৰত নিস্বাৰ্থ পূৰণৰ বাবেই দৈত্য গুৰু আৰু আচাৰ্য শুক্ৰই নানাভাৱে কুমন্ত্ৰণা দি দানৱক দিছে উদগনি ই অতি সত্য কথা দেৱৰ ঈৰ্ষানলে দগ্ধ হৈ দৈত্য মাতা দ্বিতীয়টি অতিকে নিষ্ঠুৰ দৈত্য মাতা আদিতিৰ অৰ্হিত চিন্তাই একমাত্ৰ কাম্য জীৱন যিয়েই নহওক তাৰ বাবে সচকিত নহয় সময়ত দেখা যাব কোন ভয়ংকৰ সেই দ্বিতীয় নন্দন হয় হওক শত শত দৈত্য তাৰ বাবে নকৰিবা অনুগ্ৰহ সৃষ্টি স্থিতি প্ৰলয়ৰ গৰাকী যিজন হৈ যদি দেৱৰ সহায় লক্ষ লক্ষ দৈত্য আহিলেও কৰিব নোৱাৰে একো অনিষ্ট সাধন তথাপিও স্বৰ্গৰাজ দিয়া যদি অনুমতি এটি কথা কব খোজো মই বিশ্বকৰ্মা আনন্দেৰে দিছো অনুমতি ভৱিষ্যতৰ চিন্তা কৰি দেৱ সমাজে চিন্তা কৰে সমগ্ৰ বিশ্বৰ অমৰাৱতী নগৰৰ চৌপাশে কৰি নিৰ্মাণ এক অদ্ভেদ দেৱাল ভিন ভিন দেৱতাৰ আলয়সমূহ প্ৰবল মুকুতাৰে গাঁঠি নিজ হাতে কৰিম নিৰ্মাণ আৰণ্য পাচিৰ দুৰ্গ ঠায়ে ঠায়ে সাজি প্ৰতিৰক্ষা বাহিনী কৰাম নিৰ্মাণ ধন্য ধন্য বিশ্বকৰ্মা কতবাৰ প্ৰশংসিছো তোমাক ভাগ্যৰ বলেহে পালো তুমি হেন জ্যেষ্ঠ শিল্পী দেৱৰ সমাজ তোমাৰ হাতেৰে গঢ়াই অমৰাৱতীপুৰ চিৰদিন জিলিকিব স্মৃতি চিহ্ন হয় আৰু তোমাৰ এই জয় গান গায় বাৰু দেৱৰাজ যোৱা নিজ নিজ কৰ্তব্যত হোৱা গ্ৰহ ভাল দেৱৰাজ
হরি প্রণাম দেবঋষি। কল্যাণ নমস্কার। দেবঋষির আগমনে ধন্য হল আজি বুদ্ধি অমরাবতী। দেবঋষি কৌ আনিছে নেকি কিবা নতুন সংবাদ? দেবঋষি বর্তমান নাই তেনে গুরু নতুন সংবাদ নাই, কিন্তু কিন্তু দেবঋষি কিন্তু ভৱিষ্যতবাণী এটি লৈ আহিছো মই মনতৰ পৰা। ভবিষ্যৎবাণী? আদি দৈত্য হিৰণ্যকশিপু আৰু তাৰেই সহোদৰ ভাতৃ হিৰণ্যাক্ষবীৰে ভৱিষ্যত আতংকত পৰিছে। বুজবা কি কয় দেবঋষি? প্ৰলয়ৰ ভীষণ হুংকাৰী কৰিছে গৰ্জন নিজকে বুলি। দেবঋষি দানৱৰ প্ৰতাপক সৰহৰি কম্পমান হয় মুখ্যমন্ত্ৰী আজি নিজে দেবঋষি দেবঋষি দানৱৰ নিষ্ফল গৰ্জনত হ'ব জানো দেৱৰ কিবা অপকাৰ? অপকাৰ হয় দেবঋষি। দেৱতাৰ অপকাৰ হয় দেবঋষি। হাঁহি উঠে তপবাণী শুনি। কোৱাচোন চলচোন তুমি বিশ্ববৈৰী হয় যদি তুই দৈত্যবীৰ, বিশ্ববৈৰী হয় যদি দুই দৈত্যবীৰ, তেন্তে বিশ্ববুকুৰ পৰা নৱতাৰা তোমাৰ অমৰাৱতীবোৰ ভিন্ন ৰূপ লৈ শুনা দেৱ পুৰন্দৰ আৰু শুনা যত মানে আছে দেৱতা মণ্ডল কওক দেবঋষি। স্বৰ্গ মধ্য আকাশ পাতাল সকলোকে লক্ষ্য কৰি প্ৰলয়ৰ ভীষণ হুংকাৰী আহিব ধৰিছে দৈত্য হিৰণ্যাক্ষবী। অবিলম্বে কৰা প্ৰতিকাৰ, নতুবা দেবঋষি নতুবা ধ্বংস হব তোমাৰ অমৰাৱতীপুৰ আৰু ধ্বংস হব তোমাৰ দেৱভূত্য বসুন্ধৰা। এই টিপলকতে দেবঋষি উপায় দিয়ক দেবঋষি, উপায় দিয়ক। শুনা পুৰন্দৰ মুহুৰ শুনা পুৰন্দৰ মুহুৰ স্বৰ্গহন্তে আহি আছে, স্বৰ্গহন্তে আহি আছে স্বৰ্গহন্তে আহি আছে হিৰণ্যাক্ষবীৰ, স্বৰ্গহন্তে আহি আছে
দেৱৰী যদিহে দ্বাৰা কৰিব দৈত্যক নিধ তেন্তে তেন্তে দেৱৰী কি কৰিবা দেৱযান? উপায় দিয়ক উপায় দিয়ক দেৱৰী উপায় হয় দেৱৰী উপায় হয় হয় দেৱৰী দেৱৰী উপায় হয় দেৱৰী উপায় দিয়ক উপায় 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 পালেনে দেৱৰী উপায় উপায় পালেনে দেৱৰী পালে কি দেৱৰী উপায় হয় দেৱৰী হ'ল আৰু ন নোৱাৰা কৰিব যদি দৈত্যকানী ধন নোৱাৰা কৰিব যদি দৈত্যকানী ধন তেন্তে কি কৰিব নাৰায়ণ নাৰায়ণ নাৰায়ণৰ পাশে যোৱা শিৱ সমিধান দেৱৰাজ দেৱৰাজ নাৰায়ণ দেৱৰাজ পুৰন্দৰ পুৰন্দৰ দেৱৰী কি দেৱৰী কি দেৱৰী সৌফালে কি দেৱৰী প্ৰলয় প্ৰলয় প্ৰলয়ৰ ভীষণ হুংকাৰে আহিছে দৈত্য হিৰণ্যাক্ষ আরে সভার মধ্যে প্রবেশ দৈত মাতারি আরে সঙ্গে আহে গয়াধু অতি কে সুন্দরী আরে সঙ্গে আহে গয়াধু অতি কে সুন্দরী আরে দিন চিন্তা করিয়া হে ধীরে ধীরে সরি আরে রাম হরি রাম হরি পুরা নিরন্তরে আরে রাম হরি রাম হরি পুরা নিরন্তরে बोला देवी
নখিব আৰু হৃদয়খ হৃদয়াৰে সংগে চলে মহাকাল অতি বলবান ইয়াৰে হৰি হৰি গুণদাখি শুনা মহাকাল মহারাজ আর মর্মর ভাতৃহীন নাইক্ষবীর স্বর্গর দেবতা স্বর্গর দেবতারু অদিতি অদিতি বলি চিরকাল বিদায় আমার নকৰো যদি আমি তাৰ প্ৰতিকাৰ ৰব জানো কুলৰ গৌৰৱ ৰব জানো দানৱৰ চিৰ পূজ্য পিতৃৰ সন্মান অস্থিৰ নহবা দাদা অস্থিৰ নহবা তুমি দাদা অস্থিৰ নহবা তুমি অচিৰতেই জননীৰ মই বহাম অহংকাৰী স্বাৰ্থপৰ দেৱা পুৰন্দৰ আপোন হাতেৰে ৰচিছে নিজৰ মৰণ বেদী না নৰ যক্ষ ৰক্ষ আকাশ পাতাল ধ্বংস কৰিম বিশাল বিশ্ব নতুন সৃষ্টিৰ মই মেলিম পাতনি মহাকাল যুবৰাজ সজোৱা তুৰন্তে মোৰ দানৱ বাহিনী প্ৰথমতে স্বৰ্গ জয় কৰি তাৰ পাছত ভৰিৰে মুহাৰি অদিতিৰ অখাৰ দৰ্পণ আৰু জাম ৰজাৰ জমদণ্ড হাতে তুলি লৈ দেৱ শূন্যময় কৰিম স্বৰ্গ দাদা দেৱ শূন্যময় কৰিম জানো যুৱৰাজ মহাকাল যত আছে বীৰ মহাবীৰ মহাৰাজ অকল সিমানেই নহয় আজিৰ কৰ্তব্যইতো মহাকাল অতিকৈ কঠোৰ কৰে যদি কোনো আদেশ অমান্য ধ্বংস কৰি দুৰ্বলীন মহাকাল দেখুৱাবা আছে যত বীৰ সৈন্য দানৱ ৰাজ্য সকলোকে শুনাবা উচ্চ স্বৰে দলু ময়ো এই কৃষ্ণ সৃষ্টি ধ্বংসাৰ মই কৰিম ঘোষণা কপিব দেৱতা কপিব মানৱ
আৰু কঁপিব আকাশ সৃষ্টি সৃষ্টিত সময়ত সৃষ্টিৰ কণ্টক দেৱতাৰ দল এফালৰ পৰা ধ্বংস কৰি কাঢ়িলম অমৰাৱতী দানৱৰ বাবে মহাৰাজ বিশ্বৰ নতুন সূচনাৰ সৃষ্টি কৰা মহাৰাজ বন্ধ কৰ এনে অটহাস্য তহঁতৰ। কিয় আজি মাতৃ এনে মূৰ্তি কৰিছা ধাৰণ? পুত্ৰৰ আগত মুক্ত অখিলৈ আৰক্ত নয়ন দেখো জননী তোমাৰ। অভিমান এৰি দিয়া মাতৃদেৱী মোৰ, কোৱা কোৱা শীঘ্ৰেই নকৰি পলাও। কাৰ আজি আয়ুষৰ বল সমাপন। অকপটে হৃদয়ৰ কথা কৈছিলো তহঁতক বহুবাৰ মই, কিন্তু এতিয়া এই তিৰোতাৰ লৈ আৱৰণ আজি দানৱৰ সৰ্বশক্তি দাবী কৰিল। ভাঙি পাতি কোৱা মাতৃ উদ্দেশ্য তোমাৰ, লোহে যদি খাদ্য অতীত মাতৃ পূৰ্ণ হব জননীৰ মনৰ কামনা। পুনবাৰ কব লাগে যদি কোন হেৰ অগুণ সন্তান অদিতিৰ গৰ্ভজাত দেৱতা সমাজে নিজকে সৰ্বশ্ৰেষ্ঠ সৰ্বশক্তিমান বুলি আকাশত জয়ধ্বনি কৰিছে অগণে, আৰু মংগল উৰি ধ্বনি কৰি ৰমণীয়ে মোকেই বিদ্ৰোহ কৰে কথাৰ ব্যাখ্যা আনিবলৈ। সেইবাবে নিতান্ত সমৰ্থক যদিহে তহঁত দৈত্য মাতা নিজে গৈ তুলি লৈ হাততে মুক্ত অদিতিৰ ৰঙা তেজ হাতত বুলাই দেখুৱাম জগতত দৈত্য মাতা দিদিৰ ভগৱতী নিজৰ। শান্ত হোৱা মাতৃ আৰাধ্য জননী, অভাৱতে বাক্যবান নকৰিবা হানিতো কোনেও তলা প্ৰতিহিংসা অমাতৃ প্ৰতিহিংসাৰ দাবানলে দহিছে আমাকো। বুকু ফালি চোৱা যদি এই মুক্ত অখিলৈ দেখা পাবা অমাতৃ দেখা পাবা লিখা আছে হিৰণ্যৰ তপ্ত ফলকত স্বৰ্গৰ সিংহাসন। সাগৰ পৃথিৱীৰ একমাত্ৰ উদ্দেশ্য এই হিৰণ্যৰ লক্ষ্য জীৱনৰ। দাদা যোৱা ভাতৃ নকৰি পলাও। সজোৱা তুৰন্তেই দানৱৰ বিপুল বাহিনী। জননীয়ে বিচাৰিছে বৈ মাতৃৰ বুকুৰ খুনি। লাগে মোক ভতিনীৰ বুকুৰ তপ্ত খুনি। চিৰ পুত্ৰ আৰাধ্য জননী নহবা অস্থিৰ অমাতৃ নহবা অস্থিৰ। তোমাৰ শক্তিতেই দীপ্তিমান হৈ পলয়ৰ ভীষণ সংকাৰে স্বৰ্গ মৰ্ত্য মেদিনী কপাই ভয়ংকৰ গদাধাৰী হিৰণ্যক্ষবীৰে অমাতৃ প্ৰথমতেই যাম স্বৰ্গ অভিমুখে। পুনিত তব উদ্দীপনা বাণী অন্তৰত লভিছো মই প্ৰেৰণা। অমাতৃ অন্তৰত হিৰণ্যক্ষবীৰে পাইছে আজি পৰম সন্তোষ প্ৰতিহিংসা। অমাতৃ
প্ৰতিহিংসাৰ মাতৃ ঋণ পৰিশোধ কৰিবৰ বাবে আজি মই অকলেই বিদ্যাধৰী পলায়ন কৰিম ঘোষণা। দেৱতাৰ তত্ত্ব ৰক্ত অৰ্মি বুকুৰ পান কৰি হিৰণৈক্ষৰ কৃষ্ণটোৰ দেহা কৰিম শীতল। মাতৃ এই হিৰণৈক্ষৰ কৃষ্ণটোৰ দেহা কৰিম শীতল। দিয়া মাতৃ আশীষ হওঁ যেন তিলক বিজয়। দাদা দিয়া আশীৰ্বাদ হওঁ যেন তিলক বিজয় মই। যোৱা ভাতৃ হিৰণাক্ষ হোৱা যেন ত্ৰিভুৱন জয়। জ্যেষ্ঠ পুত্ৰ হিৰণ্য, মাতৃ সাগৰা এই বিশ্বৰ একমাত্ৰ পুত্ৰ তুমিয়েই অধীশ্বৰ। নাই পুত্ৰ, মাতৃ তথাপিও নাভাবিবা এই বিশ্ব জয় ইমান সহজ বুলি। মাতৃ দেৱৰো উপাৰ্য হয়। প্ৰতিশোধ পুত্ৰ, প্ৰতিশোধ তুলিবৰ বাবে কঠোৰ সাধনা লাগিব তোমাক। মনত ৰাখিবি হিৰণ্য, দেৱৰো উপাৰ্য হয়। প্ৰতিশোধ তুলিবৰ বাবে কঠোৰ সাধনা লাগিব তোমাক। মাতৃতিথিৰ আজি কাঢ়ি নিছে কোনোৱে চকুৰ টোপনি। দিনে নিশাই প্ৰতিহিংসাৰ দাবানলত চলিছে কেৱল ত্ৰিভুৱন জয় হয়। ত্ৰিভুৱন জয় হয় আহিব যিদিনা বীৰ ভাতৃ হিৰণাক্ষ। সেইদিনা কি যে মহা তৃপ্তি পাব জননীয়ে। কয়াধু স্নেহৰ পত্নী যাৰ কয়াধু, তাৰ চিন্তাৰ কোনো কাৰণ নাই। অহংকাৰী দেৱতাৰ প্ৰতিশোধ লবৰ বাবে মাতৃ আজি প্ৰায় উন্মাদিনী। সেয়েহে ৰাণী আজি মই বৰ চিন্তিত। ৰাণী বন্ধ কৰি দিওঁ যদি তুমি ভবাৰ দৰে যুদ্ধৰ অভিযান বাঢ়িবনে দানৱৰ কুখ্যাতি ধৰাত। ভুল ৰাণী ভুল। জন্ম লবি কোনো দৈত্যৰ কুলত নোৱাৰে কৰিব সুখ্যাতি অৰ্জন। যিমানেই নকৰক লাগে জন্ম যদি লবে কোনো দৈত্যৰ বংশত, সেইদিনাৰে পৰা অনাৰ্য বৰ বুলি দূৰতে বিদুৰ কৰে অহংকাৰী দেৱতা সমাজে। নুশুনাবা আৰু এনুৱা বচন। সৃষ্টি হলে ধ্বংস হয়, জন্ম হলে মৃত্যু হয় সকলোৱে। জগতত আছে ভকত বৈষ্ণৱ, আছে যত ব্ৰাহ্মণ দেৱতা, আৰু আছে যত অদিতিৰ সন্তান। সকলোকে কৰিম নিৰ্মূল। কান্দি ৰাণী কান্দি দেৱ মাতা অদিতিয়ে নিজেই বুকু ভাঙি সকলো টুকিব। দয়া নাই, ক্ষমা নাই আজি মোৰ অন্তৰ। অভিমানী দেৱতাৰ স্বৰ্গৰ সিংহাসন ধূলিত মিহলাই উৰুৱাব দানৱৰ বিজয়।
বিজয় মিশন মিনতিয়ে জনাও কাকে ৰণ অভিযান কৰক বাৰণ অধৰ্মৰ এই অভিযানে জানো বীৰ শ্ৰেষ্ঠ দৈত্য ৰাৱণৰ জগতত আনিব দুখে। রানী বীৰৰ ৰমণী হয় যুদ্ধৰ নামত ইমান সমান তুমি আগতেই ভবা নাছিলো ইমান বয়াতুৰ অৱদান হবৰ ৰাজ ৰাজেশ্বৰী বুজিবা খুব তুমি জানো ঈশ্বৰ বীৰৰ দুহিতা মই বীৰৰ ৰমণী যুদ্ধৰ নামত কাহানিও মই হোৱা নাই কাত সেই বুঢ়ী অধৰ্মৰ এই অভিযান কিবা দৰে কলো সমৰ্থ কিবা যদি মহামন্ত্ৰ কৰি জানিবা নিশ্চয় স্বামী ধ্বংস হবা দৈত্য করলে ধ্বংস হবা তুমি নিজেই দৈত্য। রানী স্তব্ধ হোৱা ৰাণী স্তব্ধ নুশুনাবা আৰু তোমাৰ এনেকুৱা বচন সৃষ্টিৰ কণ্টক মই আজি হিৰণ্যকশিপু জগতত আছে যত ব্ৰাহ্মণ দেৱতা আছে যত অদিতিৰ সন্তান অ ৰাণী সকলোকে কৰিম নিৰ্মূল কান্দি কান্দি দেৱ মাতা অদিতিয়ে বুকু ভাঙি নিজে চকুলো টুকিব দয়া নাই ক্ষমা নাই আজি মোৰ অন্তৰত স্বৰ্গৰ দেৱতাৰ সোণৰ খৰগখন ধূলিত মিহলাই উৰুৱাব দানৱ বিজয়ৰ মিছন মিনতিয়ে জনাইছো পুনৰ বন্ধ কৰা এই আয়োজন শুনোৱা আদেশ স্বামী ভাতৃক তোমাৰ ৰাণী শক্তি ক্ষয় কৰা নুহে জ্ঞানীৰ কাম অধৰ্মৰো বাঢ়িব প্ৰভাৱ নাথ ধৰ্মৰ আশ্ৰয় জনবিৰো বাঢ়িব ধৰ্ম ৰাণী ধৰ্ম জানা ৰাণী ধৰ্মৰ নামত কৰো মই কতবাৰ পদগত অ ৰাণী শুনি ধৰ্মৰ নাম জ্বলা খোলা নুশুনাবা আৰু মোক ধৰ্মৰ মহিমা সৃষ্টিৰ কণ্টক মই আতংক বিশ্ব চন্দ্ৰ সূৰ্য গ্ৰহ তৰা নক্ষত্ৰ মণ্ডলী চলে আজি হিৰণ্যৰ আদেশ ক'ত গুৰুদেৱ আজিৰ এই জয়ধ্বনি ক'ত নাই ভাতৃ হিৰণাক্ষৰ জয়ধ্বনি ক'ত জয় বীর হিরণাক্ষর জয় জয় বীর হিরণাক্ষর জয় জয় মহামহাবীর গণর জয় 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 জোৱাৰাণী খৌ আকাশত বীৰ ভাতৃ হিৰণাক্ষ মেদিনী কপাই যাত্ৰা কৰিছে স্বৰ্গ অভিমুখে জয় বীর হিরণাক্ষর জয় জয় বীর হিরণাক্ষর জয় জয় মহামহাবীর গণর জয় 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 জোৱাৰাণী চোৱা জয়ধ্বনি কৰি বিদানৱৰ বিপুল বাহিনী আনন্দত অ ৰাণী আনন্দত মতলীয়া হৈ আমাৰ এই জয়গান কৰিছে প্ৰচাৰ ৰাণী জয়গান নুহে এইটো ৰাণী নিবাৰ্পিত নহব কদাপি সময়ত কিবা চকে কিবা হৈ পৰিল ৰাণী সময়ত দেখিবা তুমি চকে কিবা হৈ পৰিল ৰাণী
হরিনাম হরিনামৰ চিন্তা কৰে অপদাৰ্থ জনে ভয়াতুৰ জনে তুমিতো নাজানা ৰাণী কিহৰ উদ্দেশ্যে মোৰ এই যুদ্ধৰ অভিযান অভিশপ্ত জীৱন সামৰণিৰ হেতু শত্ৰুৰূপে চিন্তা কৰি দেৱনাৰায়ণক মাতি আনিম বৈকুণ্ঠৰ পৰা আৰু তাৰ বাবে দেশদ্ৰোহী বিশ্বদ্ৰোহী ভক্তদ্ৰোহী হৈ সৃষ্টি কৰি মহাপ্ৰলয় আতংকৰ মই কৰিছো ঘোষণা আতংকৰ মই কৰিছো ঘোষণা